বন্ধুসকল আপোনালোকে ভিডিঅ'টো দেখি গম পাইছে মানে আজি কিহৰ বিষয়ে আকৌ কথা পাতিবলৈ গৈ আছো তেনেহলে বন্ধুসকল কোনো কাট কুট নকৰাকৈ গোটেই ভিডিঅ'টো সম্পূৰ্ণভাৱে চাব তেতিয়াহে বুজি পাব বন্ধুসকল আৰু কোনো পলম নকৰি তেনেহলে আজি ভিডিঅ'টো আৰম্ভ কৰো অসমবাসীলৈ মই মৰম যাচিলো অসমৰ এখন টান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চব জয় আই অসম হারামি ছোৱালীকে মাক চুটো ৰেন্ডি চুদি হয় তাই ৰেন্ডি কি মানে আজিকালি ছোৱালীবোৰ মানে কি হৈছে সিধাই ভিডিঅ'টোত অকল বেয়া কথাই আৰম্ভ কৰি দিছে আৰু বাকি আছে বন্ধুসকল আপোনালোকে চাই যাওক তাই ৰেন্ডি ইনালি গগৈ ৰেন্ডি চুদি হলটো ষ্টেটাস দি দে I just fuck off this. fuck her টকটা ओ भाई मारो मुझे मारो नहीं ये मजाक हो रहा है एक सेकंड यार मजाक हो रहा है বাইদেউ আপোনাৰ সেক্সটো অলপ বেছি আছেগে মানে হয় মানে দেখাতটো সেইটো টক্টাৰ নিচিনা লগা নাই বলটো নিচিনা লাগিছে আৰু যে আপোনাৰ জীৱন লগৰীজনে আপোনাক মানে হাবুত মাৰি থৈব নোৱাৰিব যেন লাগিছে দেখাত মানে সাইজটো অভাৰ মানে ডাবল এক্সেল হ'বগে চাগে নহয় বাইদেউ সেইটোৱে কথা নে কিবা বন্ধু হ'ব কমেণ্টত জনাই দিবাচোন কি চবক কি বুলি ক'ব লাগে মই যিমানখিনি পাৰো কৈছো আৰু সেইকাৰণে আকৌ বিয়াৰ আগত কামটো কৰিব নালাগে এতিয়া পলালে সি তুমি এতিয়া কান্দিলেও মিছা জোৰ দি থাকা ওলাই যাব হ'ব লাগিছিলে কিবা এটা হৈ গ'ল দেখোন কিবা এটা এনেকৈ যদি ল'ৰা যদি জন্ম দিব পৰা হ'লে কথাই নাছিল বুজিছা নাই ভণ্টি সঁচাকৈ যদি তোমাৰ ইমান বিয়া হ'বলৈ মন গৈছে বিয়া হৈ সঁচাকৈ যোৱা তুমি ফাল্টু কাম কৰি নাথাকিবা গম পাইছা নাই তেতিয়া গম পাব মজাটো কেনেকুৱা গম পাইছা নাই এনেকুৱাই বলীয়া বলীয়া ভিডিঅ' বনাই মানুহক বলীয়া নকৰিব বাইদেউ ফাকিং কৰিবলৈ পথাৰ পালেহি ঘৰত কি বিচনা নাছিলে ঘৰত দেখোন ভালকে কৰিব পাৰিলে হয় আৰু ভিডিঅ'টো কৰিছে যে কি বুজাব বিচাৰিছে মানে মানুহক দুখ নিদিব আকৌ আপোনালোকে এনজয় কৰি থাকক বেলেগক দুখ নিদিব আকৌ ফাকিং কৰে কিবা কৰে কৰি থাকক পথাৰত কৰে ৰাস্তাত কৰে ক'ত কৰে কৰি থাকিব আপোনালোকে মানে বেলেগ প্ৰাণী আপোনালোকে মানুহ নহয় গম পাইছানে আপোনালোকে জীৱনটো মানে জীৱ জন্তুৰ লগত তুলনা কৰিব পাৰে আপোনালোকে মানুহ নহয় মানুহ হোৱা হ'লে এনেকুৱা কাম নকৰে মানে কুকুৰ মেকুৰী হ'লে বেলেগ কথা মানে কুকুৰ মেকুৰীটো কোনো লাগ বাগ নাই য'তে ত'তে যেদি কৰি দিয়ে আপোনালোকে তেনেকুৱাই মানে গম পাইছেনে বন্ধুসকল আৰু তোমালোকে জনাই দিবাচোন এইবিলাকক কি বুলি ক'ব লাগে